নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ জব এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ। বন্ধু বান্ধৱীসকল, পুনৰ আজি আপোনালোকৰ বাবে অসম নিযুক্তি 2023ৰ ফালৰ পৰা পুনৰ চাকৰি সুখবৰ লৈ আহিছোঁ, য'ত আপোনালোকৰ বাবে APDCL অৰ্থাৎ বিদ্যুভাগৰ ফালৰ পৰা পুনৰ কিছুমান পদ মুকলি হৈছে। আৰু যিখিনি পদৰ কাৰণে আপোনাৰ কোনো ধৰণৰ পৰীক্ষা নহয়, মাথো এটা ইণ্টাৰভিউ হ'ব আৰু ইণ্টাৰভিউ দি আপোনালোকে ইয়াৰ চাকৰিটো ল'ব পাৰিব, য'ত আপোনালোকৰ দৰমহা থাকিব 15,000 টকা আৰু অসমৰ ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰিব। চ' কেনেধৰণৰ পদ মুকলি হৈছে আৰু কেতিয়াৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব, লগতে শিক্ষাগত অৰ্হতা কিমান বিচাৰিছে, সকলোখিনি আলোচনা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। চ' ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো পলম নকৰি ব'লক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ। চ' ফ্ৰেণ্ডছ, আসাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেড অৰ্থাৎ APDCL-ৰ ফালৰ পৰা পুনৰ এখন নটিফিকেশ্যন ওলাইছে, য'ত আপোনালোকৰ 6টাকৈ ডাটা এনালিষ্ট পোষ্ট মুকলি হৈছে আৰু এই পোষ্টকেইটা আপোনালোকৰ কণ্টেক্সুৱেল বেচিক পোষ্ট হ'ব APDCL-ৰ ফালৰ পৰা। চ' যিসকল বন্ধু বান্ধৱী ইণ্টাৰেষ্ট আৰু ইলিজিবল হয় তেওঁলোকে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। চ' বন্ধু বান্ধৱীসকল, APDCL ৰিক্ৰুটমেণ্ট 2023ৰ নেম অফ দ্য পোষ্ট হৈছে ডাটা এনালিষ্ট পোষ্ট। টোটেল পোষ্ট আছে আপোনালোকৰ 6টা আৰু এই 6টা পোষ্টৰ কাৰণে আপোনালোকৰ দৰমহা উল্লেখ কৰিছে মন্থলি 15,000 টকাকৈ। আৰু ইয়াৰ কাৰণে যদি আমি শিক্ষাগত অৰ্হতা চাবলৈ যাওঁ, তেন্তে আপোনালোকে যিকোনো এটা ষ্ট্ৰীমৰ ফালৰ পৰা গ্ৰেজুৱেট পাছ কৰা হ'ব লাগিব, লগতে আপোনালোকৰ 6 মাহ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব। আৰু যদিহে আপোনালোকৰ কম্পিউটাৰত পাৱাৰ এক্সেলৰ যদি ভালদৰে আপোনালোকৰ প্ৰিফাৰেঞ্চ আছে, তেন্তে আপোনালোকে ইয়াৰ কাৰণে ভালদৰে যোগ্যতা লাভ কৰিব। চ' এক্সপিৰিয়েঞ্চ হিচাপে আপোনালোকে 1 ইয়াৰ ডাটা এণ্ট্ৰি এণ্ড ডাটা এনালিচত আপোনালোকৰ 1 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। চ' আধাৰ ক্ৰাইটেৰিয়া চাবলৈ গ'লে ইয়াৰ কাৰণে আপোনালোকে এজন অসমৰ ডমিচাইল হ'ব লাগিব, অৰ্থাৎ আপোনালোকে অসমৰ এজন কেণ্ডিডেট হ'ব লাগিব। তাৰপিছতে আপোনালোকৰ প্ৰুফ হিচাপে আপোনালোকৰ আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড বা পান কাৰ্ড, এনেদৰে আপোনালোকৰ যিকোনো এখন ডকুমেণ্ট হ'লেই হ'ব। বয়সৰ সীমাটো আপোনালোকৰ বিলো 32 ইয়াৰ্ছ হিচাপে আমি যদি চাবলৈ যাওঁ, গ্ৰেজুৱেশ্যন পাছ কেতিয়া কৰে, আমাৰ 21 বছৰত কৰে। গতিকে আমাৰ যদি বয়সটো 21 বছৰ হয়, তেন্তে আপোনালোকে মিনিমাম বয়সটো 21 বছৰ আৰু মেক্সিমাম বয়সটো আপোনালোকৰ 32 ইয়াৰ্ছ ইয়াতে উল্লেখ কৰা আছে। আৰু এই ৰিলেশ্যন ইয়াতে বৰ্তমান সময়লৈকে মেনশ্যন কৰা হোৱা নাই। চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকে ইয়াৰ যিটো অফিচিয়েল ৱেবছাইট আছে APDCL.gov.in আসাম, চ' ইয়াতে গৈ আপোনালোকে আবেদন কৰিব পাৰিব। আৰু আবেদন কৰিবৰ কাৰণে আপোনালোকৰ কিছুমান তাৰিখ দিছে, আপোনালোকে অহাকালি অৰ্থাৎ 12 জুন তাৰিখৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব। আৰু লাষ্ট ডেটটো আপোনালোকৰ আছে 21 জুন। আপোনালোকৰ হাতত মাথো 9 দিন সময় দিছে, আপোনালোকে 9 দিনৰ ভিতৰত আপোনালোকে এই পজিটাৰ কাৰণে আবেদন কৰিব পাৰিব। আবেদন কৰাৰ পিছত আপোনালোকে যিটো ছিলেকশ্যন প্ৰক্ৰিয়া হ'ব, সেই ছিলেকশ্যন প্ৰক্ৰিয়াটো কোনো ধৰণৰ আপোনালোকৰ ৰিটেন এক্সামিনেশ্যন দিব নালাগে, মাথো আপোনালোকৰ এটা ৱাক ইন ইণ্টাৰভিউ হ'ব। এই দেখা পাইছে ইণ্টাৰভিউ শ্বেডিউল দিছে আপোনালোকে, ইয়াতে যিটো ইণ্টাৰভিউ ডেট আৰু ইণ্টাৰভিউ প্লেচ দিছে 6/7 অৰ্থাৎ জুলাই মাহৰ 6 তাৰিখে আপোনালোকৰ যিটো ইণ্টাৰভিউ অনুষ্ঠিত হ'ব, পুৱা 10:30 বজাৰ পৰা আপোনালোকৰ অনুষ্ঠিত হ'ব। আৰু যিটো ভেনু আছে, সেই ঠাইটো হৈছে ট্ৰেইনিং ইনষ্টিটিউট APDCL নেৰেঙিত। আপোনালোকৰ ইয়াৰ APDCL-ৰ যিটো ইণ্টাৰভিউ হ'ব, এইটো আপোনালোকৰ 9:30 বজাৰ পৰা, আপোনালোকৰ ৰিপৰ্টিং টাইম 9:30 আছে, কিন্তু আপোনালোকৰ ইণ্টাৰভিউটো 10:30 বজাৰ পৰা আৰম্ভ হ'ব। আৰু লগতে আপোনালোকৰ ইয়াৰ যিবিলাক আবেদন কৰোঁতে ডকুমেণ্ট আপলোড কৰিব, সম্পূৰ্ণবিলাক লগত অৰিজিনেল ডকুমেণ্ট লৈ যাব লাগিব। আৰু আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউটো চাই পিনে আপোনালোকৰ ইয়াৰ যোগ্যতা অনুসৰি আপোনালোকৰ ইয়াৰ চাকৰিটো দিয়া হ'ব। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে কোনো ধৰণৰ পৰীক্ষা নিদিয়াকৈ আপোনালোকে APDCL-ৰ এই চাকৰিটো ল'ব পাৰিব, মাথো আপোনালোকে এটা ইণ্টাৰভিউ দিলেই আপোনালোকে ইয়াৰ চাকৰি লাভ কৰিব। গতিকে বন্ধু বান্ধৱীসকল, এনেধৰণৰ খবৰ পাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিব, লগতে যদি আজি ভিডিঅ' চাই ভালো লাইক কৰিব, লগতে বন্ধু বান্ধৱীলৈ ভিডিঅ' যেন পাৰে শ্বেয়াৰ কৰিব। তাৰপৰা যদি আপোনালোকে আমাৰ চেনেল প্ৰথম ভিজিট কৰিছে, তেন্তে চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিব বুলি আশা ৰাখিলোঁ। গতিকে বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো ইমানেই আছিলে। ধন্যবাদ। জয় অসম।